এই ভিডিওটোৰ জৰিয়তে আলোচনা কৰিম যে জব কাৰ্ডৰ লিষ্টখন কেনেকৈ চেক কৰিম আৰু জব কাৰ্ডত কেনেকৈ নিজৰ নামটো উলিয়াম। সকলো ইনফৰমেশ্যন লগত আজি এই ভিডিঅ'টো ষ্টেপ ষ্টেপ বাই দেখুৱাই দিম আৰু জনাই দিম, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰপিছত চাৰ্চ কৰিব মই লিখাৰ দৰে narega.nic.in, তাৰপিছত স্পেচ দি UP আপ বুলি লিখি আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে অলপ তলে স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে যোনটো ছেকেণ্ড লিংক পাব, দ্য মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট 2025, এই ফটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ইয়াত চাব পাৰে কেইবাখনো অপশ্যন আছে, মানে ইয়াত আপোনালোকে চাৰিখন অপশ্যন চাব পাব। আপোনালোকে ইয়াৰ পৰা আপোনালোকে ছেকেণ্ড অপশ্যনটো আছে যে জেনেৰেট ৰিপৰ্টছ, এই ফোনটো আপোনালোকে ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ ষ্টেটটো ছিলেক্ট কৰিব লাগে, যিহেতু আমাৰ আছাম হয়, আপোনাৰ আছামটো ইয়াৰ পৰা মই ছিলেক্ট কৰি লৈছোঁ। আছামটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত অকণমান ডিটেইল ফিল কৰিব লাগে। প্ৰথমে আপোনালোকে ইয়াত আপোনাৰ ষ্টেটটো ছিলেক্টে থাকিব, তাৰপিছত আপোনাৰ ফাইনেন্সিয়েল ইয়াৰটো ছিলেক্ট কৰিব লাগে। এই ফোনটোত ক্লিক কৰি ইয়াৰটো ছিলেক্ট কৰি ল'ব, যোনটো ইয়াৰৰ আপোনাৰ এপ্লাই কৰিছিলে। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো, এই ফোনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, যিহেতু মোৰ ধেমাজি হয় মই ধেমাজিটো কৰি ল'ম। আপোনালোকে যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনাৰ ব্লকটো, এই ফোনটোত ক্লিক কৰি আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ গাঁও পঞ্চায়তখন ছিলেক্ট কৰি ল'ব, এই ফোনটোত ক্লিক কৰি আপোনাৰ গাঁও পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। গাঁও পঞ্চায়তখন ছিলেক্ট কৰি আপোনালোকে জাষ্ট ইয়াত যে দুটা অপশ্যন চাব পাৰিছে, ইয়াৰ পৰা আপোনালোকে প্ৰচিড বুলি অপশ্যনটো আছে যে এই প্ৰচিড বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে ওপৰতে যে আছে ইয়াত আপোনালোকে চাব পাৰিছে 4 নম্বৰত জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাব পাৰে লিষ্টখন আহি যাব। আপোনালোকে অতি সহজে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আপোনালোকে এইদৰে লিষ্টখন চেক কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ।